নমস্কাৰ মই আৰজে পাহি আৰু আকৌ এটা দিন নতুন দিন গতিকে এটা নতুন কবিতা হাতত লৈছোহি আৰু এইখিনি কৈ দিওঁ বহুতে কবিতা মোলৈ পঠিয়াইছে চ' ইমান সঁহাৰি জনাইছে তাৰ বাবে অশেষ ধন্যবাদ আৰু আপুনিও আপোনাৰ কবিতাসমূহ মোলৈ পঠিয়াই থাকক আৰু যদি আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্ট নাই তেতিয়াহ'লে আপুনি মেইলৰ যোগেদিও মানে ইমেইলৰ যোগেদিও পঠিয়াব পাৰে আৰু মোৰ ইমেইল আইডিটো ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ দুয়োটাতে আছে চ' আপুনি কবিতা লিখি পঠিয়াই দিব আৰু মই চেষ্টা কৰিম এনেদৰে ভিডিঅ' কৰি আপলোড কৰিবলৈ চ' আজিৰ ভিডিঅ'টোত মই যাৰ কবিতা পঢ়িম সেয়া হৈছে কমল কলিতা বৰদধি সত্ৰ হাজো ব্ৰাজা পঠিয়াইছে চ' আজি কমল কলিতাৰ কবিতাটো পঢ়িছোঁ যদি কিবা ভুল হয় তেতিয়াহ'লে ক্ষমা কৰিব সুখ বিচাৰি খালো হাবা ধৰি মানুহে নুবুজে মানুহৰ কথা মানুহে নুবুজে মানুহৰ কথা কেতিয়াবা তুমি আন কেতিয়াবা মই কষ্ট আৰু দুখৰ হেঁচাত ভাগি পৰিব খুজিলে আমি কবিতাৰ ভাষাৰে কান্দো আৱেগিক হৈ এচুকত বহি থাকোঁ অকলে কেতিয়াবা চিঞৰি চিঞৰি প্ৰশ্ন কৰোঁ প্ৰত্যেকৰ বুকুৱে বুকুৱে কিহৰ ইমান দুখ মানুহ এজাকে ক্ৰোধিত হৈ মোকেই কয় আমি একো নাজানো একো বুজি নাপাওঁ মানুহে নুবুজে মানুহৰ কথা মানুহে নুবুজে মানুহৰ ব্যথা কেতিয়াবা তুমি আন কেতিয়াবা মই এনেদৰে ময়ো গজি উঠো প্ৰত্যেকৰে মনত এক নুবুজা সাঁথৰ হয় সুখৰ সূত্ৰৰ উদ্ভাৱন হলে মোকো জনাব দুখবোৰক বিসৰ্জন দিম হৃদয়খনৰ পৰা এনে সূত্ৰ এটা লফিয়াই পাৰ হ'ব নোৱাৰিব বিফলতা আত্মহত্যাবোৰ কমিব উদযাপন হ'ব জীৱনৰ প্ৰতিটো খোজ অভাৱৰ মানুহবোৰে আনন্দ কৰিব উপলুঙাৰ পৰা ৰেহাই পাব ধৰ্ষিতাৰ ফটা ব্লাউজবোৰ সকলো এক হ'ব সকলো সমান হ'ব সুখী আৰু সুখী সেয়েহে সৃষ্টি হওক শিহৰণকাৰী সুখৰ সূত্ৰ জীৱনৰ অনামী সংগ্ৰামত সুখ লাভৰ উপমুকনি আচলতে মানুহে নুবুজে মানুহৰ কথা মানুহে নুবুজে মানুহৰ কথা কেতিয়াবা তুমি আন কেতিয়াবা মই সেয়েহে আমিবোৰ সুখী সেয়েহে আমিবোৰ অসুখী কমল কলিতা বৰধৰি সত্ৰ হাজো ধন্যবাদ কমল আপুনি কবিতা এটা মোলৈ পঠিয়াইছে আৰু আশা কৰোঁ মই জাষ্টিফাই কৰিব পাৰিছোঁ আৰু এইখিনিতে আকৌ এবাৰ ক'ম যদি আপুনি কবিতা লিখে বা গান গায় বা মিউজিকেল ইনষ্ট্ৰুমেণ্ট প্লে' কৰে বা ডান্স কৰে তেতিয়াহ'লে আপুনি সেই আটাইবোৰৰে তিনি মিনিটৰ ভিডিঅ' এটা কৰি মোলৈ পঠিয়াই দিব পাৰিব মেইলৰ যোগেদি বা ইনষ্টাগ্ৰামৰ যোগেদি আৰু মই ফেচবুকত আপলোড কৰিম আৰু যদি আপুনি কবিতা লিখে তেতিয়াহ'লে কবিতাসমূহ মোলৈ পঠিয়াই দিব ইনষ্টাগ্ৰাম বা ইমেইলৰ যোগেদিও আপুনি পঠিয়াব পাৰে চ' আপুনি ইমেইল বা ইনষ্টাগ্ৰামত আপোনাৰ কবিতাসমূহ লিখি পঠিয়াব প্লিজ নিজৰ কবিতা যাতে হয় আনৰ কবিতা নহয় চ' সেয়া লিখি মোলৈ পঠিয়াই দিব আৰু ঠিক এইদৰে মই চেষ্টা কৰিম ভিডিঅ' কৰিবলৈ যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব গতিকে এই 21 দিনৰ লকডাউনত আপুনিও এটা ক্ৰিয়েটিভিটি আৰম্ভ কৰক আপুনিও আপোনাৰ নিজৰ সুপ্ত প্ৰতিভাসমূহ উলিয়াই আনক আৰু মোৰ সৈতে শ্বেয়াৰ কৰক যাতে ময়ো সমগ্ৰ অসমবাসীৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ বা মোৰ যিখিনি ফেমিলি ছ'চিয়েল মিডিয়া ফেমিলি তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ চ' থেংক ইউ ওৱান্স এগেইন আকৌ কাইলৈ এটা নতুন ভিডিঅ' সৈতে লগ পাম নমস্কাৰ